নমস্কার, মই কুলজিৎ, আপোনালোকে চাই আছে হেল্পিং আসাম। আজি লৈ আহিছো কেইটামান তথ্যভিত্তিক গুরুত্বপূর্ণ খবর, যিকেইটা খবর আপোনালোকে জনাটো অতিকে দরকারী। গতিকে ভিডিওটো শেষলৈ চাই থাকিব, অলপ স্কিপ। আজির প্রথম খবরটো হৈছে কোভিড 19 পেন্ডেমিকৰ প্ৰতি লক্ষ্য রাখি আসাম সায়েন্স এণ্ড টেকনোলজি ইউনিভার্সিটিৰ তৰফৰ পৰা পাব্লিক নোটিছ যোগে জনাই দিছে যে কমন এন্ট্ৰেন্স এক্সামিনেশ্যন 2020 সমুকৈ CEE 2020 অনলাইন সাবমিশনৰ ডেট লকডাউন শেষ হোৱাৰ পাছত 10 দিনলৈকে বঢ়াই দিছে আৰু লগতে উল্লেখ কৰিছে যে 26 এপ্ৰিল 2020 হ'বলগীয়া এক্সামটো পষ্টপন কৰা হৈছে। ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন আসামৰ তৰফৰ পৰা পলিটেকনিক এডমিশ্যন টেষ্ট চমুকৈ PAT 2020 অনলাইন এপ্লিকেশ্যনৰ ডেটটো 31-3-2020 সলনি 25-4-2020 এক্সটেণ্ড কৰি দিছে। অসমৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে টুইটাৰ যোগে জনাইছে যে ধুবুৰী ডিষ্ট্ৰিক্টত আন এটা কোভিড 19 পজিটিভ কেছ ওলাইছে, যিজন ব্যক্তি প্ৰথম কোভিড 19 পজিটিভ ব্যক্তিজনৰ সংস্পৰ্শত আছিল। বৰ্তমান অসমত সৰ্বমুঠ কোভিড 19ৰ আক্ৰান্ত ব্যক্তিৰ সংখ্যা হৈছে 29 জন, অৰ্থাৎ 29 জন। আজি 10 এপ্ৰিল 2020 তথ্য অনুসৰি সমগ্ৰ বিশ্বত কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা ব্যক্তিৰ সংখ্যা হৈছে 16,10,329 জন, মৃতকৰ সংখ্যা হৈছে 96,379 জন আৰু আক্ৰান্ত ব্যক্তি আৰোগ্য হোৱাৰ সংখ্যা হৈছে 358,677 জন। আৰু যোৱাকালিৰ তথ্য অনুযায়ী সমগ্ৰ বিশ্বত কৰোণা ভাইৰাছত আক্ৰান্ত ব্যক্তিৰ সংখ্যা আছিল 15,23,774 জন, মৃতকৰ সংখ্যা আছিল 88,942 জন আৰু আক্ৰান্ত ব্যক্তি আৰোগ্য হোৱাৰ সংখ্যা আছিল 3,32,800 জন। এইখন হৈছে আজি 10 এপ্ৰিল 2020 কৰোণা ভাইৰাছৰ আপডেট লিষ্ট। শীৰ্ষস্থানত আছে USA, দ্বিতীয় স্থানত আছে স্পেইন, তৃতীয় স্থানত আছে ইটালী। USAত আজি নিউ ডেট হৈছে 6 জন। টোটেল কেছ হৈছে 6,771 জন, নিউ কেছ হৈছে 46 জন, টোটেল ডেথ হৈছে 228 জন, নিউ ডেথ হৈছে 1 জন, টোটেল ৰিকভাৰ হৈছে 635 জন, এক্টিভ কেছ আছে 5,908 জন আৰু টোটেল টেষ্ট কৰা হৈছে 177,584 জন। গতিকে আজি এইকেইটা গুৰুত্বপূৰ্ণ খবৰৰ সৈতে সকলোকে ধন্যবাদ জনাই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ আৰু নেক্সট ভিডিঅ' পাবৰ বাবে চেনেলটোৰ লগত সংযোগ হৈ থাকক।